এখন কোপা আইছিল গাড়িখন পপাৰ গুৱাহাটী পা আইছে গুৱাহাটী পা আইছে আপোনাৰ তেজু যাব বুলি কৈছিল বাকীখিনি মই গম নাপাওঁ মানুহ দুখ পাইছে মানুহ আছিলে মানুহ কিমান দুখ পাইছে গম নাপাওঁ সেইটো গম পাব পুলিচ পকা কথা আহিছে মই এতিয়া গম পাইছো আহিছো মোৰ লগত মানুহ বছৰ হস্পিটেল নিলে ন হস্পিটেল লৈ গ'ল বুলি গম পাইছো গাড়ীখন ক'ত যাবলগীয়া আছিলে গাড়ীখন তেজু গুৱাহাটী পা গুৱাহাটী পা তেজু অভিমুখে গৈছিল